Yo, I ain't here for the money, I ain't here for the fame. Though it might be nice to own a jet plane, I'ma do it all for you. Come along and see it's true. Hey বন্ধুসকল, welcome to my channel tech Harsha. ভিডিওটো শেষলৈকে চাই থাকক। নাথিং কোম্পানীটো কেনেকুৱা ধৰণে কাম কৰে তাৰ সকলোবোৰ কথা জানিব পাৰিব। আপোনালোকে জানে 2014 OnePlus আহিছিল। OnePlusৰ মালিকো সেই কালপিয়ে আছিল। OnePlus ব্ৰেণ্ডটো হে কালপিয়ে বনাইছিল। বৰ্তমান যিটো নাথিং কোম্পানী সেইটো এই কালপিয়ে বনাইছে। OnePlus আৰু নাথিং এই দুটা কোম্পানীৰ মাজত ডিফাৰেন্স এইটোৱে যে OnePlusৰ ওপৰত BBK ইলেক্ট্ৰনিক্স আছিল ইয়াৰ পেৰেণ্ট কোম্পানী, কিন্তু এই নাথিঙৰ BBK ইলেক্ট্ৰনিক্সৰ লগত কোনো কানেকশ্যন নাই। এইটো এটা কালপিৰ নিজস্ব কোম্পানী। এই Oppo, Vivo, OnePlus, Realme, iQOO এই সকলোবোৰ কোম্পানীৰ মেইন পেৰেণ্ট কোম্পানী এটাই BBK ইলেক্ট্ৰনিক্স। আপোনালোকে যোনটো কোম্পানীৰে ফোন নিকিনক কিয় পইচা কিন্তু সেই এটা কোম্পানীৰ তাতে যায়। এইটো খালি এই মানুহক কনফিউজ কৰাৰ কাৰণে বেলেগ বেলেগ কোম্পানী ভাগ ভাগ কৰি দিছে তেওঁলোকে। এই সকলোবোৰ কোম্পানীৰ মেইন কোম্পানী এটাই, কিন্তু নাথিং এটা ছেপাৰেট কোম্পানী। ইহঁতৰ লগত নাথিঙৰ কোনো কানেকশ্যন নাই। এই নাথিং কোম্পানীটো কমপ্লিটলি কালপিয়ে চলাই আছে, যিহেতু তেওঁৰ এক্সপিৰিয়েঞ্চ আছে আগতে OnePlusক চলোৱাৰ। 2014 OnePlus আহোঁতে যি ধৰণৰ ষ্ট্ৰেটেজি এপ্লাই কৰিছিল তেওঁ সেই ছেইম ধৰণৰ ষ্ট্ৰেটেজিয়ে এই নাথিঙৰ ক্ষেত্ৰতো এপ্লাই কৰিছে তেওঁ, আৰু ছাকচেছো হৈছে। 2014 কি কৰিছিল তেওঁলোকে ইণ্ডাষ্ট্ৰি প্ৰব্লেম দেখুৱাই আৰু তাৰপিছত সেইটো ছল্ভ কৰাৰ চেষ্টা কৰে। 2014 সেই সময়খিনিত মিড ৰেঞ্জ ফোন নাছিলে ক'ব গ'লে। মানুহে ডাইৰেক্ট হাই ৰেঞ্জৰ ফোন কিনিব লাগিছিল, নহ'লে একেবাৰে ল' ৰেঞ্জৰ ফোন কিনিব লাগিছিল। অলপমান ঠিক ঠাক পইচা দি কম দামী ফোন কিনিব লাগিছিল, নহ'লে একেবাৰে বেছি পইচা দি একেবাৰে হাই লেভেলৰ ফোন কিনিব লাগিছিল। মিড ৰেঞ্জৰ মাৰ্কেটখন একেবাৰে খালী হৈ আছিল। 15,000ৰ পৰা 30,000ৰ ভিতৰত সেনেকুৱা ধৰণৰ কোনো ফোনে নাছিল এইখিনি টাইমত। তাতছে তলৰ ৰেঞ্জৰ ফোন পাইছিল, নহ'লে একেবাৰে তাতছে ওপৰৰ ৰেঞ্জৰ ফোন কিনিব লগা হৈছিল। এটা ফ্লেগশ্বিপ ফোন কিনিব লগা হ'লেও তেতিয়া টাইমত বহুত পইচা দিব লগা হৈছিল, নহ'লে একেবাৰে টপ নটছ একেবাৰে হাই লেভেলৰ ফোন কিনিব লাগিছিল। মাজৰ মাৰ্কেটখিনি মোটামুটি খালীয়ে আছিল তেতিয়াৰ সময়ত। সেইখিনি সময়ত সিমান এটা ফোনে নাছিল সেই মিড ৰেঞ্জৰ। সেইটো সময়ত এইটো প্ৰব্লেম আছিল। সেইখিনি সময়তে OnePlus আহিল আৰু তেওঁলোকে মিড ৰেঞ্জৰ মাৰ্কেটখন কভাৰ কৰি ল'ল। বঢ়িয়া বঢ়িয়া মিড ৰেঞ্জৰ ফোন উলিয়াই দিলে তেওঁলোকে মাৰ্কেটত। একেবাৰে বেছি হাই ৰেঞ্জৰো নহয়, একেবাৰে ল' ৰেঞ্জৰো নহয়, মাজতে পৰে মিড ৰেঞ্জৰ। তেওঁলোকে এনেকুৱা কাম কৰে যাতে পাব্লিকে কিবা এটা তাতে নতুনত্ব পায়। তেওঁলোকে গ্লাইভ ইণ্টাৰফেচ লৈ আহিছে, তেওঁলোকে ক্লিন এণ্ড্ৰইড লৈ আহিছে, যিটো আগতে কোনেও দিয়া নাছিল। তেওঁলোকে এনেকুৱা টাইপৰ ইন'ভেশ্যন কৰিছে যিটো একেবাৰে এক্সেপশ্যনেল, বেলেগ ধৰণৰ ডিজাইনো নহয়। কৰি কিবা এটা নতুন টাইপৰ বস্তু আহিলে সেইটো আঁকোৱালি লোৱা অলপ দিগদাৰ হয় মানুহৰ বাবে। যাৰ ফলত সেনেকুৱা ধৰণৰ প্ৰথম প্ৰডাক্টবোৰ ফেল হৈ যায় মাৰ্কেটত, ইমান এটা নচলে। যেনেকুৱা প্ৰথম ফল্ডিং ফোন বা সেনেকুৱা ধৰণৰ নতুন ফল্ডিং ফোন ওলাওঁতে সিমান এটা চলা নাছিল মাৰ্কেটত, কাৰণ সেইবোৰ বস্তু চলোৱা মানুহৰ সিমান এটা অভ্যাস নাই। ফলত সেই ফল্ডিং ফোনবোৰ প্ৰথমতে সিমান ছাকচেছফুল হোৱা নাছিল। কিন্তু ইহঁতৰ ষ্ট্ৰেটেজি হ'ল ইহঁতৰ মতে ইন'ভেশ্যনটো কৰিব লাগে, এনেকৈ কৰিব লাগে যিটো মানুহে সোনকালে এডপ্ট কৰি লয় আৰু সেইটো এডজাষ্টো কৰি লয় মানুহে সোনকালে, আৰু যাতে তেওঁলোকৰ বেছি পইচাও খৰচ নহয় ইন'ভেশ্যন কৰোঁতে। কাৰণ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰোঁতে বহুত পইচা লাগে, আৰু তাৰপিছতো যদি প্ৰডাক্টটো নচলে কোম্পানীৰ বহুত লছ হয়। আৰু এটা কোম্পানী যেতিয়া নতুন কৰি ষ্টাৰ্ট হয় প্ৰথমতে যদি লছ খাব লগা হয় সেই কোম্পানীটো বেছি দিন ছাৰ্ভাইভ কৰিব নোৱাৰে। তেওঁলোকে চালাকি কৰি ৰিফ্ৰেছ ৰেট লৈ আহিল, ক্লিন এণ্ড্ৰইড লৈ আহিল, গ্লাইভ ইণ্টাৰফেচ লৈ আহিল। ক্লিন এণ্ড্ৰইড অনাটো সিমান এটা ডাঙৰ কথা নহয়। সেইটোত আৰু কি কৰিব লাগে, সেই ফাল্টু ব্লডাৰবোৰহে দিব নালাগে ফোনত, আল্টু ফাল্টু এপবোৰ দিব নালাগে। লাইভ ইণ্টাৰফেচত আৰু কি কৰিব লাগে, মোবাইলৰ ফোনটোৰ পিছফালে খালি LED হে লগাই দিব লাগে। ফোনটোৰ পিছফালে LED লগাই দিল আৰু হৈ গ'ল লাইভ ইণ্টাৰফেচ। বেলেগটো আৰু একো কৰিব নালাগে। ইমান এটা বেছি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰো দৰকাৰ নাই, কিন্তু নতুন বস্তু এটা আহি গ'ল মাৰ্কেটত। এনেকুৱা ধৰণৰ বস্তুবোৰ পাব্লিকে আৰামত একচেপ্ট কৰি ল'ব।
ইনোভেশ্যন হ'ল পইচাও সিমান এটা নালাগিল কিবা এটা নতুনত্ব আহি গ'ল মাৰ্কেটত বিক্ৰীও হ'ব বহুত মানুহে কিনিব সেইবাবে এওঁলোকে এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি হাতত লৈছে দ্বিতীয় ষ্ট্ৰেটেজি হ'ল ফোনটোৰ শ্ল'লি হাইপ ক্ৰিয়েট কৰিছে তেওঁলোকে লাহে লাহে শ্ল'লি হাইপ এইকাৰণে ক্ৰিয়েট কৰে কাৰণ যিটো বস্তু লাহে লাহে উঠে সেই বস্তুটো বহু দিনলৈকে তিষ্ঠি থাকিব পাৰে যিটো বস্তু একবাৰতে উঠে সেইটো বস্তু নামেও একবাৰতে শ্ল'লি হাইপ ক্ৰিয়েট হ'লে ফোনটোৰ বিক্ৰীও বহু দিনলৈকে হৈ থাকিব আৰু ঘপক কৰি যদি চেলছ ডাউন হৈ যায় লছটোতো কোম্পানীৰে হয় OnePlus-ৰ ক্ষেত্ৰতো এনেকুৱা হৈছিল আৰু নাথিঙৰ ক্ষেত্ৰতো এনেকুৱা হৈ আছে নাথিঙে এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি অৱলম্বন কৰিছে হয়তো এটা সময়ত MI-কো পিছ পেলাই দিব পাৰে নাথিঙে ঠিক নাই আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ